হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ দৰঙীয়া পঞ্জিত ফাৰ্মিং টিপছলৈ। মই আজি আপোনালোকৰ আগত আলোচনা কৰিব ওলাইছোঁ যে ফেটেনিং ফাৰ্ম এখন কৰিব যাওঁতে মানে ৰুমৰ চাইজবোৰ কেনেকুৱা হ'ব লাগে। যদি আপোনালোকে গ্ৰুপ হাউচিং কৰে তেতিয়াহ'লে আপোনালোকে ৰুমৰ চাইজটো 12x20 কৰিব পাৰে, নতুবা আপোনালোকে 12x10 কৰিব পাৰে। মানে ৰুমৰ চাইজবোৰ যদি 12x10 কৰে তেতিয়াহ'লে আপোনালোকৰ সেই মানে কি ৰুমটোত মিনিমাম আপোনালোকৰ 4-5-6জনী গাহৰি আৰামত থাকিব পাৰিব। যদি আপোনালোকে 12x20 কৰে তেতিয়াহ'লে সেই ৰুমটোত মিনিমাম আপোনালোকে 8ৰ পৰা 10জনী গাহৰি মানে গ্ৰুপ হাউচিং কৰিব পাৰিব ফেটেনিঙৰ কাৰণে। আপোনালোকে বেছিও থ'ব পাৰে, কোনো টেনশ্যন নাই। আপোনালোকে 15জনীও থ'ব পাৰিব, কোনো টেনশ্যন নাই যদি আপোনালোকে ফেটেনিঙৰ কাৰণে কৰে। যদি আপোনালোকে ব্ৰিডিঙৰ কাৰণে গ্ৰুপ হাউচিং কৰে তেতিয়াহ'লে ব্ৰিডিঙৰ কাৰণে আপোনালোকে হেৰি কৰিব, ৰুমৰ চাইজটো ব্ৰিডিঙৰ কাৰণে যদি 12x10 লয় তেতিয়াহ'লে আপোনালোকে 4জনীৰ ওপৰত নথ'ব, কাৰণ ব্ৰিডিঙৰ কাৰণে হয়। মানে প্ৰেগনেণ্ট মাৰা যদি আপোনালোকে প্ৰেগনেণ্ট ফিমেল গাহৰি যদি বেছি ধৰা হ'ল 12x10 ঘৰত যদি আপোনালোকে 6-7জনী সোমাই দিয়ে তেতিয়াহ'লে সিহঁতৰ অলপ কষ্ট হ'ব, কাজিয়া লাগিব পাৰে। সেইবাবে আপোনালোকে 4জনীৰ ওপৰত নথ'ব। আৰু 12x20 ৰুমটোত আপোনালোকে মিনিমাম 7জনী বা 6জনী ৰাখিব, তাৰ ওপৰত নাৰাখিব। মানে স্পেচটো যিমানে আপোনালোকে বেছি দিয়ে সিমানে ভাল, মানে আপোনালোকৰ কাৰণে ভাল। মানে কি হয়, গাহৰিকেইজনী মানে অলপ স্পেচটো পাই মানে কি হয়, কাজিয়া বা এনেকুৱা কিবা ধৰক কৰাৰ চান্সটো নাথাকে, আৰু মানে সিহঁতৰ গ্ৰ'থটো ভাল হয়, স্পেচটো পায় ন, সেইবাবে। আৰু এইখিনিয়ে আজি আপোনালোকৰ আগত অৱগত কৰালোঁ। যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পাইছে তেতিয়াহ'লে চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুনকৈ অহা ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আজিলৈকে ধন্যবাদ।